Hi friends, good morning. কি খবর? আশা কৰো সকলো ভালে আছে। স্নেহা ব্লগৰ এটা ভিডিঅলৈ আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া যাব ওলাইছোঁ পূজালৈ, মানে অষ্টমী পূজা কৰিবৰ কাৰণে। আৰু তাত গৈ দেখুৱাই থাকিম কি কেনেকৈ কৰে, কি কৰে, আমাৰ ইয়াতনো পূজা কেনেকৈ পাতিছে। আৰু মই আহিছোঁ মাৰ ঘৰলৈ, সেয়ে এতিয়া যাব ওলাইছোঁ। এফালে ভণ্টি ওলাইছে গুণগুণ টোপনি, এজনী জাগৃতি, ভিতৰলৈ দাদা আৰু বৌ ওলাই আছে। আপোনালোকক দেখুৱাই থাকিম বাৰু তাত গৈ সকলোবোৰ দেখুৱাম। আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। এফালে চয় কি আয়া কি কৰিছে, অ থপিয়াই ল'লে কেইটকা দিছে, 500 টকাত পূজা চাব পাৰে নে? জিলাপি এতিয়া গৈ থাকোঁ বলক, তাতে গৈ আপোনালোকক সকলোকে লগ পাই আছোঁ। দাদা গ'লে, ভণ্টি হেয়াত, আৰু এফালে মায়ে পূজাৰ পৰা আহিলে। মাক লৈ নেযাওঁ, মা ঘৰ ৰখীয়া, ঘৰত থাকিব। আৰু আমি গোটেই ল'ৰা ছোৱালীসোপা ওলাইছোঁ আৰু, অকণমান ফুৰোঁগৈ, শ্বপিং কৰোঁ, গৈ গৈ দেখাই থাকিম আৰু তাত কি কি কৰি থাকোঁ। চাই থাকিব ভিডিঅ'টো, অলপো স্কিপ নকৰিব। আপোনালোকৰ ফালে পূজা কেনেকুৱা পাতিছে মোকো কমেণ্ট কৰি জনাব। ব'লক এতিয়া গৈ থাকোঁ। বৰষুণ ইমান চকী অকণ নুঠে, নাই নাযাওঁ, ক'ত চামগৈ আৰু। আমাৰ চাইকেল এটা, টি শ্বাৰ্ট ল'মগৈ। বৰষুণে বৰষুণ চাওঁ, দেখাই দিয়া পিন্ধি পেলাইহে দেখাব লাগিছিলে, বেলেগে নিদিলেও খোল খালিয়ে দিছে যে। সেয়া আহিছোঁ আই টি আই কলেজত, ইমান ধুনীয়া মণ্ডপ।
খাব বহিছে এখেতো একদম মোবাইলৰ পৰাই নবুজে কোনো মোবাইল ইমান মনোমোহা এটা দিছে চিধা বলা যামগে জিলে বাই বাই তাত চাব লাগিব ঠিক আছে।